মঙ্গলবাৰে গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব ভাৰত আৰু অষ্ট্ৰেলিয়াৰ টি-20ৰ এখন মেচ আৰু এই মেচখনক লৈ এতিয়া চিন্তাত পৰিছে ACA অৰ্থাৎ অসম ক্ৰিকেট সন্থা মেচখনৰ পূৰ্বেই বৰষুণৰ বাবে ভয় খাইছে অসম ক্ৰিকেট সন্থাই গুৱাহাটীর বৰ্ষাপাৰাৰ যে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়াম আছে এই ক্ৰিকেট ষ্টেডিয়ামতে টীম ইণ্ডিয়া বনাম টীম অষ্ট্ৰেলিয়াৰ মাজত চলিত টি-20 শৃংখলাৰ তৃতীয়খন খেল অনুষ্ঠিত হ'ব অহা কাইলৈ তেওঁলোকে কোনো অনুশীলনৰ তেওঁলোকৰ কোনো শ্বেডিউল নাই তেওঁলোকে বিয়লি 5 বজাৰ লগে লগে বৰ্ষাপাৰা ষ্টেডিয়ামত আহি উপস্থিত হ'ব 6:30 বজাৰ লগে লগে তেওঁলোকে টছ কৰিব আৰু 7 বজাৰ লগে লগে খেল আৰম্ভ হ'ব আশা কৰা হৈছে নিশা 10:30 বজাৰ আগে আগে গেমখন শেষ হ'ব বিশ্বকাপ ক্ৰিকেটত পৰাজয় বৰণ কৰাৰ পিছতেই এখনৰ পিছত আনখন মেচত অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে পুতক তুলিবলৈ সক্ষম হৈছে ভাৰতীয় দলটো কিন্তু এবাৰ বৰ্ষাপাৰাত অনুষ্ঠিত ক্ৰিকেট মেচত কি প্ৰদৰ্শন আগবঢ়াব ভাৰতীয় দলটোৱে তাক লৈ সকলোৱে উৎকণ্ঠাৰে অপেক্ষা কৰিছে কিন্তু তাৰ পূৰ্বেই বৰষুণৰ বাবে বিধি পথালি আহিব পাৰে নেকি ক্ৰিকেট মেচখনত বৰষুণৰ বাবে যিহেতু বৰ্ষাপাৰা ষ্টেডিয়ামত পূৰ্বৰ পৰাই এটা বদনাম আছে যাৰ বাবে বৰ্ষাপাৰা ষ্টেডিয়ামত এতিয়া পূজা অৰ্চনা আৰম্ভ কৰিছে অসম ক্ৰিকেট সন্থাই এই খেলখন সম্পৰ্কত অসম ক্ৰিকেট সন্থাই হওক বা BCCI কৰ্তৃপক্ষই তেওঁলোকে সংবাদমেলত সকলোখিনি কথা সংবাদ মাধ্যমক জনাইছিল আৰু আমিও দৰ্শক জনাব বিচাৰিছোঁ যে এই খেলখনৰ কাৰণে যিসকল দৰ্শকে তেওঁলোকে কাৰ পাছ নাই তেওঁলোকে নিজৰ বাহনসমূহ ষ্টেডিয়ামৰ বাহিৰতে মানে চাউথ পইণ্ট পইণ্টৰ বাহিৰতে তেওঁলোকে থৈ আহিব লাগিব আৰু কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এই খেলখন অনুষ্ঠিত হ'ব এই খেলখনৰ বাবে প্ৰৱেশদ্বাৰ সকলোখিনি প্ৰৱেশ দুখন গেট 3টা বজাত খুলিব বাকীখিনি 4টা বজাত খুলিব দুখন গেটৰ বাদ দি বাকীসমূহ গেট খেল আৰম্ভ হোৱাৰ 3 ঘণ্টাৰ আগত খোলা হ'ব খেল 7টাত আৰম্ভ হ'ব গতিকে তাৰ 3 ঘণ্টাৰ আগত বাকীসমূহ গেট খোলা হ'ব কিন্তু দুখনমান গেটত দৰ্শকৰ অলপ বেছি সংখ্যক দৰ্শক সেই দুখন গেটেদি ষ্টেডিয়ামৰ ভিতৰত প্ৰৱেশ কৰে সেয়েহে সেই দুখন গেট হ'ল আমাৰ 5 আৰু 6 ভূপেন হাজৰিকা যিটো পথ সেই পথেদি জয় পেলাই সেই দুখন গেট পোৱা যায় গতিকে সেই দুখন গেট আমি দৰ্শকৰ সুবিধাৰ বাবে 4 ঘণ্টাৰ আগত খোলাৰ ব্যৱস্থা কৰা হৈছে ইতিমধ্যে গুৱাহাটীত আহি উপস্থিত হৈছে অষ্ট্ৰেলিয়া আৰু ভাৰতৰ ক্ৰিকেট দলটো বিশ্বকাপ ক্ৰিকেটৰ পৰাজয়ৰ কথা এতিয়াও পাহৰিব পৰা নাই ভাৰতে যাৰ বাবে এইবাৰ পূৰ্ণ উদ্যমেৰে ক্ৰিকেটৰ চেম্পিয়ন অষ্ট্ৰেলিয়াৰ বিৰুদ্ধে দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াবলৈ চেষ্টা কৰিব ভাৰতীয় দলটোৱে কিন্তু বৰ্ষাবিঘ্নিত বৰ্ষাপাৰা ষ্টেডিয়ামক লৈ এতিয়া চিন্তাত পৰিছে অসম ক্ৰিকেট সন্থাৰ লগতে অনুৰাগীসকল সন্ধিয়া 7 বজাৰ পৰা অনুষ্ঠিত হ'বলগীয়া এই দিবানৈশ খেলখনৰ পূৰ্বে যদি বৰষুণ আহে তেনেহ'লে কি কৰিব অসম ক্ৰিকেট সন্থাই সেয়ে তেওঁলোকে বৰ্ষাপাৰা ষ্টেডিয়ামত থকা শিৱ মন্দিৰত পূজা অৰ্চনা আগবঢ়ালে বৰষুণ নাহিবৰ বাবে এই গোটেই একোৱেই নহ'বলৈ আৰু সুন্দৰভাৱে খেলখন যাতে হয় উত্তৰ পূৰ্বাঞ্চলৰ দৰ্শকে যাতে খেলখন চাব পাৰে তাৰ কাৰণে অসম ক্ৰিকেট সন্থাই ইতিমধ্যে পূজা দিছে তেওঁলোকে গতিকে আমি এই মুহূৰ্তত জনাইছোঁ এই খেলখনৰ সফলভাৱে আয়োজনৰ কাৰণে অসম ক্ৰিকেট সন্থাই যৎপৰ নাচি চেষ্টা চলাইছে প্ৰায় 85,000 টিকট ইতিমধ্যে বিক্ৰী কৰিছে বাকী কমপ্লিমেণ্টেৰী পাছ আছে সাংবাদিকসকল আছে বা অতিথিসকল আছে গতিকে সকলোৰে কাৰণে আশা কৰা হৈছে যে 40,000 দৰ্শকে অহা কাইলৈ বৰ্ষাপাৰাত তেওঁলোকে খেল উপভোগ কৰিব গতিকে দীৰ্ঘদিনৰ মূৰত পুনৰ বৰ্ষাপাৰা আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামখনত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত এখন ভাল খেল অনুষ্ঠিত হ'ব